Hey guys, welcome back to my channel. Aaj jehetu 26 January Republic Day antar khubesha apnalok sokoloke gyapon korilu. Ami aji sokoloe party khabole goi asu. Apnalok nichoy aji celebration korise 26 January. Ami tat goi dekham goi aji ami party ki hai khaisu. So bolot na hole amar video tu arambho koru. Aru amar video tu sokoloe sampurna gai sabote tehe gombo ami kenebre 26 January Republic Day udyapon korilu. এয়া দেখিছে আপোনালোকে আমি আহি পাইছোহি কিমান ধুনিয়া লাগিছে দেখিছে পৰিবেশটো সাবলে নদীৰ কিনাৰত ইমান ডাঙৰ এটা বালিৰ ছটত বহুতে হয়তো হৰাগৰি চাপৰি গৈছে আমি আজি আহিছো হৰাগৰি চাপৰিৰ একে দহৰ ঠাইলৈ এই দহ হৈছে আমাৰ দিখনৰ কিনাৰৰ সুন্দৰ পৰিবেশ আমাৰ সা বনি আছে এয়া এয়া কাৰিকাৰ আংকল চাকৰিও কৰে পিছে দেই এয়া হৈছে আমাৰ ভাইটি হৰি বিচাৰি আনিছে আমি যিহেতু নদীৰ কিনাৰত খাবলৈ আহিছোঁ ঘৰৰ পৰা হৰি লৈ অহা নাই ইয়াতে যিহেতু ডাঙৰ হাবি আছে আমি তাৰ পৰাই বিচাৰি আনি লৈছোঁ তেনেকৈ খোৱা মজাই বেলেগ নহয় জানো আমি চাহ খাব লৈছোঁ দেখিছে য'তে যোৱা হয় ফাৰ্ষ্টে আমাৰ চাহটো মেইন দেখিছে সকলে গ্লাছ পাতি পাতি ৰৈছে চাহ খাম খামকে মই হৈছোঁ চাহ বিলনীয়া এয়া দেখিছে চাহ দি আছোঁ এয়া আমাৰ মাংস বনাই আছে কাৰিকৰ দাদাজনে দেখিছে এতিয়া আমাৰ ফটো ছেশ্যন চলি আছিল সেইটো কাৰণে সকলোৱে ইয়াত দেখিছে পজি দি বহি আছে এয়া আমাৰ বিকাশ ভাইটি শান্তনু শৰ্মা হাজৰিকা মোহন এগৰাকীটো চিনি পাইছোঁ এয়া হৈছে বৰষা মৌচুমী নেহা মানে সকলোৱে আপোনালোকক খাই গৈছে আপোনালোকক জনাই দিব তেওঁলোকক আৰু ওচৰৰ কোনোবাই যদি এই জেগাডোখৰ চিনি পাইছে তেনেহ'লে প্লিজ এবাৰ আহি ইয়াত পাৰ্টি খাই চাব বহুত ভাল লাগিছে আৰু আমাক কমেণ্টত জনাব দেই এয়া হৈছে আমাৰ লেডিজ পাৰ্টি ডান্স ডান্স মেইন পাৰ্টিত তো এয়া কৰি আছে আমাক যদি প্লিজ মেছেজৰ কোনোবাই চাই আছে তেনেহ'লে প্লিজ কমেণ্টত আমাক জনাব দেই ডান্স কৰি শেষ হ'ল এতিয়া আমি খাবলৈ বহিছোঁ আৰু দেখিছে কিজান দেখিয়ে চিনি পাইছে আমি সেইটো কি কি খাইছোঁ পোলাও আৰু চিকেন এয়া দেখিছে আমি ক'ত খাই আছোঁ
আপোনালোকৰ হয়তো লোভ লাগিছে ন দেখি দেখিছে দেখিবলৈ যিমান ধুনীয়া লাগিছে খাবলৈতো আৰু টেষ্টি হৈছিল অঁ আপোনালোকে যদি খালে হয় তেতিয়াহ'লে গম পালেহেঁতেন এতিয়া হয়তো ইমানো আপোনালোকে ফিল নকৰিব ইয়াৰ টেষ্টটো কি হৈছে আমাৰ হাই যিহেতু হৈ গৈছে এতিয়া আমি ঘৰলৈ যাব ওলাইছিলোঁ আহোঁতে আমি খোজকাঢ়ি আহিলোঁ এতিয়া ল'ৰাবোৰে যিহেতু বাইক লৈ আহিছে আমি এতিয়া সিহঁতৰ লগতে যাব লাগিব আৰু সন্ধিয়াটো হৈ আহিছে সেইটো কাৰণে ভাবিছোঁ আমি এতিয়া ইহঁতৰ লগতে যাওঁ ঘৰলৈ মেছাগৰৰ যদি কোনোবাই চাইছে আমাৰ ভিডিঅ' তেনেহ'লে প্লিজ আমাৰ কমেণ্টত জনাবলৈ নাপাহৰিব আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিহে যাব আৰু আজি তোলা আমি কেইখনমান ফটো আপোনালোকক দেখাইছোঁ কেনেকুৱা লাগিছে জনাব আমাক